মেঘ রাশি যিকোনো কাম করার আগত ভালকৈ আজি চাই লব কারণ আজি আপনার মনত প্রভাব পড়িব পারে অর্থাৎ আমি সদায় কিবা এটা কাম করার আগত ভালদরে চাই লওঁ কিন্তু তথাপিতো রাশি ফলত এই কারণে কৈছে কারণ কেতিয়াবা আমি চাই চিতি করা কামও ভুল হয়ে যায় আর কেতিয়াবা কি হয় আমার কোনোবাই আমাক কিবা এটা কাম করে বিশ্বাসী মানুহে আমাক কাম এটা করবলে কলে আমি ভাবি নাচাওঁ যে এটা ভাল হব নে বেয়া হব কিন্তু আমি করে দিও পিছতে আমি অনুভব করো যে সেই দরাচলতে করব নালাগিছিল বা সেই মূর নহয় তো সেই কারণে আপনার কৈছে যে আজি দিনট আপনি ভালকৈ চাই লব পড়ার ক্ষেত্রে আজি আপনার দিন ইমান এটা ভালকৈ পার নহব আজি পরাপক্ষত পড়াত অধিক মনোযোগ দিয়ক বলি কৈছে অর্থাৎ যদি বর্তমান সময়ত যেহেতু পড়া শুনার বিষয়খিনি সকলে গম পাইছে যোনে যি পড়ি আছে তেওঁলোকে সেই বিষয়খিনিত ভালদরে মনোযোগ দিবলৈ চেষ্টা করক আজি কোনো দুখত পড়ার সম্ভাবনা আপনার পরিয়ালর গতি এনেকুৱা নহয় যে খুব ডাঙৰ হয়তো দুখ বা কিন্তু হয়তো আজি দিনটোত ঘৰখনৰ মানুহখিনি অকণমান মনটো বেয়া কৰিবও পাৰে লাগিলে অকণমান সময়ৰ বাবে হওক কিন্তু হ'বও পাৰে সম্ভৱতঃ কোনো কামত আজি অৱহেলা নকৰিব যি কাম কৰিবলৈ পায় বা যেনেকুৱাই যোনে যি কৰিবলৈ কয় ভাল কাম নিশ্চয়কৈ কৰক অৱহেলা নকৰোঁ নথওঁ এনেকুৱা ধৰণৰ এইবিলাক নকৰিব আপুনি বিশ্ৰাম কৰাৰ প্ৰয়োজন বুলি কৈছে গতিকে সেই সকল মানুহক কৈছে যোনসকলৰ বৰ্তমান সময়ত স্বাস্থ্যৰ ক্ষেত্ৰত অলপমান বেয়া প্ৰভাৱ পৰিছে বা যদি আপুনি অশান্তি অনুভৱ কৰি আছে কামৰ কাৰণে নিশ্চয়কৈ আজি দিনটোত বিশ্ৰাম কৰক টকা আজি দিন টকা পইচাৰ ক্ষেত্ৰত অলপমান বেয়া প্ৰভাৱ পৰিব পাৰে গতিকে টকা পইচাৰ ক্ষেত্ৰতো ভালদৰে ধ্যান দিয়াটো প্ৰয়োজন অৰ্থাৎ বেয়া প্ৰভাৱ মানে খৰচ পাতিখিনি হয়তো আপোনালোকৰ বেছি হ'ব পাৰে গতিকে ধ্যান দিব আজি আপোনাৰ আৰ্থিক বোজা বঢ়াৰ সম্ভাৱনা অধিক বুলি কৈছে গতিকে আৰ্থিকভাৱে যাতে আপোনালোকৰ তেনেকুৱা ধৰণৰ কোনো বোজাটো বৃদ্ধি নাপায় সেইটোৰ ক্ষেত্ৰত ধ্যান দিব প্ৰথমতে কৈছে যে আজিৰ দিনটোত অকণমান সমস্যা বা প্ৰভাৱ পৰিব পাৰে গতিকে খৰচ পাতিখিনি ধ্যান দিব অদৰকাৰী খৰচখিনিৰ লগতে সেইখিনি বস্তুত ভালদৰে ধ্যান দিব যোনখিনি আপোনাৰ টকা পইচা অকণমান সমস্যাত পেলোৱাৰ সম্ভাৱনা থাকে আপোনাৰ কোনো মানুহৰ দ্বাৰা আপোনাৰ অৰ্থ সংক্ৰান্তত কোনো কথা শুনাব পাৰে অৰ্থাৎ এইটো সেইসকল মানুহৰ বাবে ধৰি লওক আপুনি কাৰোবাক পইচা দিবলৈ আছে বা খুজি আছে আপুনি দিয়া নাই তেনেকুৱা হয়তো আজিৰ দিনটোত আপোনাক কিবা ক'বও পাৰে গতিকে যদি পাৰে নিশ্চয়কৈ দি দিয়ক কাৰণ লোকৰ কথা শুনাতকৈ হয়তো দি দিয়াটো বেছি ভাল হ'ব লগতে কৈছে বাণিজ্যিকভাৱে যোনসকলে আজিৰ দিনটোত ভ্ৰমণ কৰিম বুলি ভাবে লাভদায়ক হ'ব কেৱল মাত্ৰ শুভ দিশৰ মতেও ভ্ৰমণ কৰিবলৈ চেষ্টা কৰিব আপোনাৰ পাৰিবাৰিকভাৱে আজি দিনটো ভাল বুলি কৈছে এক ভাল প্ৰতিফলন আজিৰ দিনটোত দেখিবলৈ পাব সমাধান অনুসৰি কৈছে যে আজি দিনটো পৰাপক্ষত আপুনি কমলা ৰঙৰ বস্ত্ৰ পৰিধান কৰক আৰু পঞ্জিকাৰ মতে দিয়া শুভ সময় অনুসৰি দিনটোৰ কৰ্মখিনি কৰক নিশ্চয়কৈ এক ভাল প্ৰতিফলন দেখিবলৈ পাব সময়খিনি হৈছে পুৱা 7:31ৰ পৰা পুৱাই হ'ব পুৱা 11:24ৰ ভিতৰত সন্ধিয়া 6:32ৰ পৰা ৰাতি 11:13ৰ ভিতৰৰ সময়খিনি এক শুভ সময় সেইখিনি নিশ্চয়কৈ ব্যৱহাৰ কৰি পেলাই কৰ্মখিনি কৰিব পাৰে শুভ সংখ্যা 1 শুভ ৰং হৈছে কমলা বৃষভ ৰাশি আজি আপোনাৰ কাম বা আপোনাৰ দিনটোৰ কাম আৰম্ভ কৰাৰ ভবামতে সফল নহ'ব পাৰে অৰ্থাৎ আপোনাৰ কাম দুটা শুনি পেলাই হয়তো আপোনাৰ মনত ভাবিছে যে কি হৈছে ইয়াত এইটো কৈছে যে যোনটো কাম আপুনি ধৰি লওক কিবা এটা চাকৰি কৰি আছে বা সেইটো লগত জড়িত কিবা কাম বা আপোনাৰ অন্যান্য চাকৰি বাহিৰা অন্যান্য আপোনাৰ ঘৰখন বা তেনেকুৱা ধৰণৰ কাম সেইটো কথা বুজাইছে এই দুটা কাম মানে সেই দুটা বুজাইছে গতিকে সেই দুটাত আপুনি যদি কিবা তেনেকুৱা কাম আজিৰ দিনটোত কৰে বা ব্যৱসায়ভাৱে বা ঘৰৰ বাবে তেনেহ'লে সেইখিনিত দুইটাতে যিমানটো আপুনি বিচাৰিব সিমানটো পৰ্যায়ত ভাল নালাগিব পাৰে বা সিমানটো পৰ্যায়ত সফল নহ'ব পাৰে আপোনাৰ আজিৰ দিনটোত সামাজিক কাৰণ নাইবা অৰ্থাৎ সমাজৰ কোনো মানুহৰ কথা বতৰা বা তেনেকুৱা বিষয়খিনি নহ'লে আপোনাৰ কিছুমান কথা বতৰা বা আপোনাৰ কোনো সংগী আপোনাৰ কিছুমান কাম সেইখিনি আপোনাক আজিৰ দিনটো আনন্দময় কৰি তুলিব বুলি কৈছে আপোনাৰ সেই সময়খিনি খুব সুন্দৰ কৰি তুলিব আজিৰ দিনটোৰ আৰ্থিকভাৱে আপোনাৰ আজিৰ দিনটো লাভ হোৱাৰ আশা নাই বুলি কৈছে গতিকে আৰ্থিকভাৱে যদি আপুনি জড়িত হ'ব বিচাৰে আজিৰ দিনটোত আপুনি নিশ্চয়কৈ আৰ্থিকভাৱে অলপমান ধ্যান দিয়াটো প্ৰয়োজন যাতে আপোনালোকৰ কোনো ধৰণৰ লাভ বা তেনেকুৱা ধৰণৰ বিষয়খিনি যাতে আপোনাৰ জড়িত নহয় অৰ্থাৎ এইটো কৈছে যে লাভ হোৱাটো ক্ষেত্ৰত যাব কৈছে কাৰোবাৰ কথা শুনি য'ত ত'ত সোমোৱাই নিদিব আজিৰ দিনটোত পইচা পঢ়াৰ ক্ষেত্ৰত আপোনাৰ আজিৰ দিনটো অলপমান কঠিন অনুভৱ কৰিব পাৰে কিন্তু ধ্যান দিয়ক ভাল হ'ব আপুনি কোনো সমস্যাৰ সন্মুখীন হোৱাৰ সম্ভাৱনাও আছে গতিকে যি কাম কৰে যেনেদৰে কৰে সমস্যা যাতে নহয় ভালদৰে ধ্যান দিয়াটো প্ৰয়োজন আজি কোনো অলৌকিক আশা নকৰিব কোনো ধৰণৰ এনেকুৱা আশা নকৰিব যোনখিনি আশাই যাতে আপোনাৰ এক সময় অৰ্থাৎ
আপোনাৰ যাতে বৰ্তমান সময়খিনি কঠিন কৰি তোলে, কাৰণ অধিক আশা কৰিলে হয়তো আপোনাৰ বেয়া সময় দেখিবলৈ পাব পাৰে বা সেইখিনি আশা কৰি থাকোঁতে বৰ্তমান সময়খিনি হয়তো আপোনাৰ অলপ বেয়াকৈ যাব পাৰে। আজি কৰা বিনিয়োগ আপোনাৰ কাৰণে লাভদায়ক আৰু লাভদায়ক কৰাব বুলি কৈছে, কিন্তু যোনজন আপোনাৰ সংগী আছে যৌথ বিনিয়োগ কৰাৰ ক্ষেত্ৰত, সেই বিনিয়োগজনৰ কাৰণে অৰ্থাৎ সংগীজনৰ কাৰণে অকণমান সমস্যাত পৰিব পাৰে। প্ৰেমৰ ক্ষেত্ৰতো উচ্চ লাভ বুলি কৈছে আজি দিনটোত, মানে এটা ভাল সময় প্ৰেমৰ সম্পৰ্কত দেখিবলৈ পাব। আপোনাৰ পত্নীৰ সৈতে আপোনাৰ দিনটো আজি ভালদৰে পাৰ হ'ব, এক ভাল প্ৰতিফলন দেখিবলৈ পাব। সমস্যাৰ সমাধান অনুসৰি কৈছে যে আজি নীলা ৰঙৰ কাপোৰ পৰিধান কৰক আৰু পঞ্জিকাৰ মতে দিয়া শুভ সময় অনুসৰি দিনটোৰ কৰ্মখিনি কৰক, নিশ্চয়কৈ এক ভাল প্ৰতিফলন দেখিবলৈ পাব। আৰু সময়খিনি হৈছে ৰাতিপুৱা 7:31 পৰা 11:24 ভিতৰত, বিয়লি 6:32 পৰা ৰাতি 11:13 ভিতৰৰ সময়খিনি শুভ সময়, সেইখিনি ব্যৱহাৰ কৰক, নিশ্চয়কৈ এক ভাল প্ৰতিফলন দেখিবলৈ পাব। শুভ সংখ্যা 5, শুভ ৰং হৈছে নীলা। মিথুন ৰাশি, দিন আজি আপোনাৰ ভালকৈ অৰ্থাৎ শুভকৈ পাৰ হ'ব বুলি কৈছে, দিনটোৰ ক্ষেত্ৰত বেয়া মুহূৰ্ত দেখিবলৈ পোৱা নাযায়। আপোনাৰ মনত ভালকৈ ধ্যান দিয়ক আৰু ভালকৈ পাৰ কৰিব লাগে যে আপোনাৰ ভালকৈ চিন্তা আনিবলৈ চাওক। অৰ্থাৎ মোৰে হাঁহি উঠিছে কাৰণ মই এইটো যেনেকৈ লিখিলোঁ লাইনটো চব খেলিমেলি হৈ গ'ল। মই বুজাই দিছোঁ আপোনালোকক যে আজি দিনটোত আপুনি এইটো ক্ষেত্ৰত বেছি ভালকৈ ধ্যান দিয়ক যাতে আপোনাৰ মনলৈ ভাল ভাল চিন্তাখিনি আহে। ধৰি লওক কিবা এটা কাম কৰিবলৈ ল'লে, সেই কামটো কৰিবলৈ লৈ আপোনাৰ মনত বেয়াটো নানিব যে মই নোৱাৰিম, মোৰ নহ'ব, মই নোৱাৰিম, সেইটো আনিবলৈ হাক দিছে। ঠিক আছে, আপুনি খুব ভালদৰে বস্তুটো আপুনি মনত ধাৰণাক যে পাৰিমেই বুলি আৰু ভাল চিন্তাখিনিৰ মাজেৰে আপুনি আগবাঢ়ি যাওক। আত্মবিকাশত আজি জোৰ দিয়ক, আপোনাক সবল কৰি তুলিব, যিটো মই প্ৰথমতে কৈছোঁ যে ভালটো কৰক আৰু আগবাঢ়ি যাওক। পঢ়াৰ ক্ষেত্ৰতো আপোনাৰ আজি দিনটোত আত্মবিশ্বাস সবল কৰি ৰাখিব, যি কৰে পাৰিম বুলি আজি দিনটোত চেষ্টা কৰিবলৈ কৈছে, নোৱাৰোঁ বুলি পঢ়াৰ ক্ষেত্ৰতো আপুনি পিছলৈ গুচি নাহিব। লগতে আৰ্থিকভাৱে আজি দিনটো ইমান এটা ভাল দেখিবলৈ পোৱা নাযায়, অলপ খৰচৰ ক্ষেত্ৰত আজি ধ্যান দিবলৈ কৈছে, খৰচৰ ফালৰ পৰাও ভালদৰে ধ্যান দিয়াটো প্ৰয়োজন। আপোনাৰ মাতৃ বা পিতৃৰ স্বাস্থ্যৰ ক্ষেত্ৰত আজি অলপমান ধ্যান দিয়ক। প্ৰেম কৰাসকলৰ বাবে আজি দিনটোত চিন্তা কৰিব লগা একো নাই বুলি কৈছে, আজি দিনটো আপোনালোকৰ সাধাৰণকৈ পাৰ হ'ব। কাৰোবাৰ কাৰণে ভ্ৰমণ আজি দিনটোত লাভ হ'ব, ভাল হ'ব বুলি কৈছে সেই ভ্ৰমণ। আৰু বিবাহিত জীৱনত আজি খং ৰাগবিলাক নিয়ন্ত্ৰণ কৰিবলৈ কৈছে যাতে এক ভাল প্ৰতিফলন দেখিবলৈ পায়। সমস্যাৰ সমাধান অনুসৰি আজি দিনটোত আপোনাক বেঙুনীয়া ৰঙৰ বস্ত্ৰ পৰিধান কৰিবলৈ কৈছে, আৰু এইটো কৈছে যে পঞ্জিকাৰ মতে দিয়া শুভ সময়খিনি ব্যৱহাৰ কৰক দিনটোৰ কৰ্ম কৰিবৰ বাবে। সময়খিনি হৈছে পুৱা 7:31 পৰা 11:24 ভিতৰত, বিয়লি অৰ্থাৎ সন্ধিয়া 6:32 পৰা ৰাতি 11:13 ভিতৰৰ সময়খিনি শুভ সময়, সেইখিনি ব্যৱহাৰ কৰক, নিশ্চয়কৈ এক ভাল প্ৰতিফলন দেখিবলৈ পাব। শুভ সংখ্যা 4 আৰু শুভ ৰং হৈছে বেঙুনীয়া। কৰ্কট ৰাশি, আজি আপুনি দিনটোত কৰা কামৰ দ্বাৰা কষ্ট অনুভৱ কৰিব পাৰে, গতিকে আজি দিনটোত যিখিনি কাম বন কৰিব বা যেনেদৰে কৰিব বিচাৰে সেইখিনি ক্ষেত্ৰত আপুনি ভালদৰে ধ্যান দিয়াটো কিন্তু প্ৰয়োজন যাতে আপোনাৰ কষ্টটো বেছিকৈ অনুভৱ নহয়। আপোনাৰ পঢ়াৰ ক্ষেত্ৰক লৈ আজি মনত এক কষ্ট অনুভৱ কৰিব পাৰে, গতিকে আপোনাৰ পঢ়া শুনা বিষয়খিনিক লৈ ধ্যান দিয়ক যাতে কোনো ধৰণৰ কষ্ট নহয়। ব্যৱসায়িকভাৱে আজি আপোনাৰ সাৱধানেৰে বিনিয়োগ কৰিবলৈ চেষ্টা কৰিব কৈছে যাতে ব্যৱসায়িকভাৱে কোনো ধৰণৰ আপোনাৰ বেয়া প্ৰতিফলন দেখিবলৈ নাপায়। আৰু লগতে আপোনাক আজি দিনটোত খাদ্যৰ লগতে শাৰীৰিক ব্যায়ামৰ ক্ষেত্ৰতো ধ্যান দিয়াটো প্ৰয়োজন বুলি কৈছে, সেই দুটা ক্ষেত্ৰতো ধ্যান দিব। আপোনাৰ আজি নতুন বিনিয়োগৰ দিশ খোল খাব পাৰে বুলি কৈছে, বিনিয়োগৰ ফালৰ পৰাও ভাল প্ৰতিফলন দেখিবলৈ পাব। আপুনি আপোনাৰ পৰিয়ালৰ কোনো সিদ্ধান্তত সন্মত নহ'ব পাৰে, কিন্তু তাৰ কিছু শিকিব পাৰে আজি দিনটোত, অৰ্থাৎ শিকিবলৈ চেষ্টা কৰিব কৈছে। কাৰণ ঘৰৰ মানুহে কেতিয়াবা এনেকুৱা কিছুমান সিদ্ধান্ত লৈ দিয়ে, আমি ভাবোঁ এইটো ভুল, এইটো নহয়, কিন্তু আমি দৰাচলতে বুজি নাপাওঁ ঘৰৰ মানুহখিনিয়ে তাৰ যিটো মহত্ব সেইটো কিয় তেনেকুৱা ধৰণৰ সিদ্ধান্ত ল'লে বা তাৰ মহত্ব কি। গতিকে আপোনাকো আজি দিনটোত জানিবলৈ চেষ্টা কৰিব কৈছে যদি তেনেকুৱা সিদ্ধান্ত আপোনাৰ ঘৰত আজি দিনটোত লয় কোনোবাই। ইয়াৰোপৰি আজি দিনটোত আপোনাৰ কৈছে যে প্ৰতিবেশীৰ লগত ভালকৈ পাৰ হ'ব, আপোনাৰ প্ৰেমিক নাইবা প্ৰেমিকাৰ লগত আজি অলপমান কাজিয়া বা তেনেকুৱা ধৰণৰ বেয়া সময় পাৰ হ'ব পাৰে বুলি কৈছে, গতিকে ধ্যান দিব সেইটোৰ ক্ষেত্ৰত। আৰু পাৰিবাৰিকভাৱে আপোনাৰ আজি দিনটো ভালকৈ পাৰ হ'ব।
সমাধান অনুসৰি আজি দিনটোত কৈছে যে আকাশী ৰঙৰ বস্ত্ৰ পৰিধান কৰক আৰু পঞ্জিকাৰ মতে দিয়া শুভ সময় অনুসৰি দিনটো কৰ্মখিনি কৰক, নিশ্চয়কৈ এক ভাল প্ৰতিফলন দেখিবলৈ পাব। ৰাতিপুৱা 7:31-11:24 বিয়লি অৰ্থাৎ সন্ধিয়া 6:32-11:13 ৰাতি 11:13 ভিতৰৰ সময়খিনি শুভ সময়, সেইখিনি ব্যৱহাৰ কৰক, নিশ্চয়কৈ এক ভাল প্ৰতিফলন দেখিবলৈ পাব। শুভ সংখ্যা 3, শুভ ৰং হৈছে আকাশী সিংহ ৰাশি। আজি আপোনাৰ কাৰণে ভাল দিন, কাৰণ আজি আপোনাৰ কথা বতৰা বা আপোনাৰ ব্যক্তিত্বৰ জৰিয়তে আপুনি এক সুন্দৰ সময় বা ভাল দিন আজি পৰিলক্ষিত কৰিব পাৰিব। আৰু লগতে কৈছে যে পঢ়া শুনাৰ কাৰণে আপোনাৰ আজি দিনটো এক ভাল প্ৰভাৱ পৰিব, আপোনাক লৈ কোনোৱে ভাল কথা আজি দিনটোত ক'বও পাৰে আপোনাৰ পঢ়া শুনা বিষয়খিনিৰ জৰিয়তে, যে পঢ়া শুনা আপোনাৰ কেনেকুৱা বা সেই ভাল ভাল কথাখিনি হয়তো কোনোবাই আজি দিনটোত শুনাব পাৰে। আৰ্থিক সমস্যাও আজি দিনটোত কিন্তু অহাৰ সম্ভাৱনা আছে, গতিকে ভালদৰে ধ্যান দিব। যদি আজি দিনটোত কিবা সমাজৰ বাবে কৰাত সুবিধা পায় অৱহেলা বা নকৰোঁ বুলি নকৰিব, সেইটো নিশ্চয়কৈ যিমান দূৰ পাৰে কৰিবলৈ চেষ্টা কৰিব। টকা পইচাৰ ক্ষেত্ৰত আপোনাৰ দিনটো ভাল হ'ব, আন দিনাৰ তুলনাত আজি দিনটোৰ এক শুভ সময় বা ভাল সময় দেখিবলৈ পাব। ইয়াৰোপৰি আজি যদিও আপুনি কৰ্মত ব্যস্ত হৈ থাকে তেন্তে আপুনি পৰিয়ালক সময় দিবলৈ চেষ্টা কৰিব কৈছে, যাতে পৰিয়ালৰ সময়খিনিৰ জৰিয়তে আপোনাৰ ঘৰ আপোনাৰ ঘৰত সময় দিয়াৰ জৰিয়তে যাতে ঘৰখন খুব সুন্দৰ বা সকলোৰে মনবিলাক যাতে ভাল হৈ পৰে। প্ৰেমত আজি আকস্মিকভাৱে কিছু পৰিৱৰ্তনে আপোনাৰ মনত হতাশাৰ সৃষ্টি কৰিব পাৰে বা হতাশ দিবও পাৰে। পাৰিবাৰিকভাৱে দিনটো আজি আপোনাৰ ভালদৰে পাৰ হ'ব। সমাধান অনুসৰি পৰাপক্ষত কলা ৰঙৰ বস্ত্ৰ পৰিধান কৰক আৰু পঞ্জিকাৰ মতে দিয়া শুভ সময় অনুসৰি দিনটোৰ কৰ্মখিনি কৰক, নিশ্চয়কৈ এক ভাল প্ৰতিফলন দেখিবলৈ পাব। ৰাতিপুৱা 7:31-11:24 বিয়লি 6:32-11:33 ৰাতি 11:13 ভিতৰৰ সময়খিনি শুভ সময়, সেইখিনি ব্যৱহাৰ কৰক, নিশ্চয়কৈ এক ভাল প্ৰতিফলন দেখিবলৈ পাব। শুভ সংখ্যা 4, শুভ ৰং হৈছে কলা। কন্যা ৰাশি, যদি আপুনি ব্যৱসায়িকভাৱে জড়িত হৈ আছে তেন্তেহ'লে আজি দিনটোত আপোনাৰ সেই ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত ভালকৈ পাৰ হ'ব। আপোনাৰ ভবামতে আজি দিনটোত পাৰ নহ'ব যদিও ভালকৈ যাব বুলি কৈছে, গতিকে আপোনাৰ ভবামতে আজি দিনটোত আপুনি পাৰ কৰিবলৈ চেষ্টা কৰিব, কাৰণ ভবামতে কেতিয়াবা পাৰ নহ'লে মনটো বেয়া লাগে কিন্তু আজি দিনটোত সেইটো নহয়। আপোনাৰ আজি আপোনাৰ আৰ্থিক অৱস্থা উন্নত বা উন্নতি কৰাৰ বাবে অলপমান চেষ্টা কৰিবলৈ কৈছে আপোনাৰ যিটো বিষয়ত টকা উপাৰ্জন কৰে সেই বিষয়টোত। আপোনাৰ পৰিয়ালৰ কোনো মানুহৰ দ্বাৰা আপোনাৰ জীৱনত আজি কোনো ধৰণৰ প্ৰভাৱ পেলাব পাৰে বুলি কৈছে, ঘৰখনৰ কিছুমান প্ৰভাৱৰ জৰিয়তে সেইটো দেখিবলৈ পাব পাৰে। পঢ়াৰ ক্ষেত্ৰত আপোনাৰ দিনটো আজি ভালকৈ পাৰ হ'ব বুলি কৈছে, এক মনত এটা ভাল প্ৰভাৱ পৰি থাকিব পঢ়া শুনাৰ বিষয়খিনিৰ জৰিয়তে। আজি আপোনাৰ ভাল পোৱাৰ ক্ষেত্ৰখনতো অলপ বেয়া হোৱা দেখিবলৈ পোৱা যায়, ভাল পোৱা ক্ষেত্ৰৰ জৰিয়তে এক ভাল প্ৰতিফলন দেখিবলৈ পাব। আৰু আপোনাৰ চাৰিওফালে আজি যি কি ঘটি আছে তাৰ প্ৰতি ভালকৈ নজৰ ৰাখিবলৈ কৈছে, যাতে কোনো ধৰণৰ এনেকুৱা ঘটনা নঘটক যোনখিনি আপোনাক বেয়া প্ৰতিফলন দিয়ে। কিছু বিনোদ আৰু আনন্দৰ কাৰণে আজি দিনটোৰ সময়খিনি ভাল সময়, গতিকে যদি আপুনি কিছু ধৰণৰ তেনেকুৱা বিনোদন অৰ্থাৎ মনৰ আনন্দৰ বাবে বা কোনো ধৰণৰ তেনেকুৱা কিবা কৰোঁ বুলি ভাবে নিশ্চয়কৈ কৰিব পাৰে। আজি যদি আপোনাৰ পত্নীৰ সৈতে কোনো ভ্ৰমণত যায় তেন্তেহ'লে আপোনাৰ কিন্তু আজি পাৰিবাৰিকভাৱে ভাল হোৱাৰ সম্ভাৱনা আছে বুলি কৈছে, এক ভাল প্ৰতিফলন দেখিবলৈ পাব। সমাধান অনুসৰি হালধীয়া ৰঙৰ বস্ত্ৰ পৰিধান কৰক আৰু পঞ্জিকাৰ মতে দিয়া শুভ সময় অনুসৰি দিনটোৰ কৰ্মখিনি কৰক, নিশ্চয়কৈ এক ভাল প্ৰতিফলন দেখিবলৈ পাব। ৰাতিপুৱা 7:31-11:24 বিয়লি অৰ্থাৎ সন্ধিয়া 6:32 ৰাতি 11:13 ভিতৰৰ সময়খিনি শুভ সময়, সেইখিনি ব্যৱহাৰ কৰক, নিশ্চয়কৈ এক ভাল প্ৰতিফলন দেখিবলৈ পাব। শুভ সংখ্যা 9, শুভ ৰং হৈছে হালধীয়া। তুলা ৰাশি, যি কাম কৰে আপোনাৰ ভালকৈ পাৰ হ'ব বুলি কৈছে সেই কাম কাজখিনিৰ জৰিয়তে, আৰু আপোনাৰ কামৰ ফলত আজি মন ভাল হৈ থাকিব, মনে বিচৰা মতে আজি দিনটোৰ কাম কাজখিনি পাৰ হ'ব পাৰে বুলি কৈছে। আপোনাৰ আৰ্থিকভাৱে আজি দিনটো ভাল, এক ভাল প্ৰতিফলন দেখিবলৈ পাব। প্ৰেমতো আজি আপোনাৰ দিনটো কিন্তু ভালেই দেখিবলৈ পোৱা যায়, প্ৰেমৰ ফালৰ পৰাও এক ভাল প্ৰতিফলন আপোনাৰ আজি দিনটোত দেখা পোৱা যায়। আৰু আজি আপোনাৰ চাৰিওফালে ভালকৈ নজৰ দি থাকিবলৈ কৈছে, কাৰণ
আপোনাৰ চাৰিওফালৰ যি পৰিৱেশ আছে সেই পৰিৱেশে হয়তো আপোনাৰ কিছু সমস্যা আনিব পাৰে, হয়তো কোনো ভালো আনিব পাৰে। গতিকে ভালকৈ ধ্যান দি থাকিবলৈ কৈছে। আপোনাৰ কামক লৈ আজি আনে পৰিদৰ্শন কৰিব পাৰে আৰু আপোনাৰ কামক লৈ বক্তব্য দিব পাৰে বুলি কৈছে, অৰ্থাৎ কিছুমান কথা ক'ব পাৰে আপোনাক। পঢ়াৰ ক্ষেত্ৰত আজি দিনটো মন ভাল হৈ থাকিব, এক ভাল প্ৰতিফলন দেখিবলৈ পাব। টকা পইচাৰ ক্ষেত্ৰতো আপোনাৰ দিনটো কিন্তু ভাল বুলি কৈছে। বন্ধুৰ লগত যদি আপুনি সময় কটায় তেন্তেহ'লে বন্ধুৰ লগত কটোৱা সেই সময়খিনি খুব সুন্দৰ আৰু এক ভাল সময় পাৰ হ'ব। আপুনি যদি আজি কোনো সমস্যাত পৰে তেন্তেহ'লে আপুনি সেই সমস্যাটোৰ পৰা কিন্তু পলাবলৈ নাচাব, কাৰণ আপোনাৰ আদৰ্শ বেলেগেও ল'ব পাৰে। আপোনাৰ যোনখিনি আপুনি আপোনাক ভাল পায় বা যোনখিনি আপোনাক তেনেকুৱা ধৰণৰ কামখিনি কৰা দেখি থাকে সেইখিনিয়ে। কাম কৰাৰ সময়ত আজি আপোনাৰ বুদ্ধি প্ৰয়োগ কৰাটো খুবেই প্ৰয়োজন, কাৰণ আপুনি যদি বুদ্ধি প্ৰয়োগ কৰে অধিক ভাল আপুনি ফলাফল আনিব পাৰিব। পাৰিবাৰিকভাৱে দিনটো ভাল, লগতে সমাধান অনুসৰি কৈছে যে আজি দিনটোত হালধীয়া ৰঙৰ বস্ত্ৰ পৰিধান কৰক আৰু পঞ্জিকাৰ মতে দিয়া শুভ সময় অনুসৰি দিনটোৰ কৰ্মখিনি কৰক, নিশ্চয়কৈ এক ভাল প্ৰতিফলন দেখিবলৈ পাব। ৰাতিপুৱা 7:31 পৰা 11:24 ভিতৰত, বিয়লি বা সন্ধিয়া 6:32 পৰা ৰাতি 11:13 ভিতৰৰ সময়খিনি শুভ সময়, সেইখিনি ব্যৱহাৰ কৰক, নিশ্চয়কৈ এক ভাল প্ৰতিফলন দেখিবলৈ পাব। শুভ সংখ্যা 8, শুভ ৰং হৈছে হালধীয়া। বৃশ্চিক ৰাশি, আজি আপোনাৰ ভালকৈ পাৰ কৰিবলৈ চাব, কাৰণ আজি দিনটোত হয়তো কাৰোবাৰ সৈতে কোনো কাৰণত বিচ্ছেদ হ'বও পাৰে। আজি আপোনাৰ কামৰ ক্ষেত্ৰত অলপ ভালকৈ পাৰ হ'ব নহ'ব বুলি কৈছে আপোনাৰ মনৰ ভবামতে, অৰ্থাৎ যিমানটো পৰ্যায়ত ভাবিব সিমানটো পৰ্যায়ত হয়তো নহ'ব পাৰে। অনেক মানুহৰ দ্বাৰা আজি আপোনাৰ গুণ গাব পাৰে, অনেক মানুহে আপোনাক বিভিন্ন ধৰণৰ কথা আজি দিনটোত শুনাবও পাৰে, ভাল হয়তো কিছুমান কথা হ'ব পাৰে তাৰ মাজতে। আৰ্থিকভাৱে আজি দিনটো ভাল, আপোনাৰ বন্ধুৰ সৈতে কটাব নোৱাৰা সময়ৰ বাবে আপোনাৰ মন হয়তো আজি দিনটোত অলপমান বেয়া লাগিবও পাৰে, গতিকে মনৰ ইচ্ছামতে পাৰিলে কটাবলৈ চেষ্টা কৰিব। আৰু ইয়াৰ উপৰি আজি দিনটোত আপোনাৰ বন্ধুৰ সৈতে কটাব নোৱাৰা সময়খিনিৰ উপৰিও ব্যক্তিগত সমস্যা কিছুমানে আপোনাক আজি দিনটোত দেখা দিব, গতিকে নিজৰ ওচৰত যিখিনি সমস্যা আছে সেই সমস্যাখিনি পাৰিলে চেষ্টা কৰিব ভালদৰে ৰাখিবৰ কাৰণে। আৰু পঢ়া শুনাৰ ক্ষেত্ৰত জড়িত হৈ থকাবিলাকৰ ক্ষেত্ৰত এইটো কৈছে যে অস্থিৰতা দেখিবলৈ পাব পাৰে, হয়তো পঢ়া শুনাত ইমান ভালকৈ মনোযোগ দিব নোৱাৰিব পাৰে বা তেনেকুৱা ধৰণৰ মনটো হয়তো আপোনাৰ এটা নিৰ্দিষ্ট বস্তুত নাথাকিব। আজি আপোনাৰ কাৰণে এটা ভাল দিন বুলি কৈছে, এক ভাল প্ৰতিফলন দেখিবলৈ পাব। আৰু যোনসকলে ভ্ৰমণ কৰিম বুলি ভাবি আছে তেওঁলোকৰ কাৰণে আজি দিনটো ভ্ৰমণৰ ক্ষেত্ৰত ভাল নহয়, গতিকে আজি দিনটো পৰাপক্ষত ভ্ৰমণ আপোনালোকে নকৰাটোৱে ভাল। আৰু লগতে পাৰিবাৰিক আৰু প্ৰেমৰ ক্ষেত্ৰত ক'বলৈ গ'লে আজি দিনটো ভাল বুলি কৈছে। সমাধান অনুসৰি সেউজীয়া ৰঙৰ বস্ত্ৰ পৰিধান কৰিবলৈ কৈছে আৰু পঞ্জিকাৰ মতে দিয়া শুভ সময় অনুসৰি দিনটোৰ কৰ্মখিনি কৰক, নিশ্চয়কৈ এক ভাল প্ৰতিফলন দেখিবলৈ পাব। ৰাতিপুৱা 7:31 পৰা দুপৰীয়া 11:28 ভিতৰত আৰু সন্ধিয়া 6:32 পৰা ৰাতি 11:13 ভিতৰৰ সময়খিনি শুভ সময়। শুভ সংখ্যা 8, শুভ ৰং হৈছে সেউজীয়া। ধনুৰাশি, আপোনাৰ যি প্ৰতিভা আছে বা আপুনি যদি ব্যৱসায়িকভাৱে আপোনাৰ আজি দিনটো কোনো সুবিধা পোৱাৰ সম্ভাৱনা আছে, অৰ্থাৎ যদি আপুনি ব্যৱসায়িকভাৱে জড়িত হৈ আছে বা আপোনাৰ যদি কিবা এনেকুৱা ধৰণৰ প্ৰতিভা আছে যোনটো আপুনি ধৰি লওক বিকাশ বা কাৰোবাক দেখুৱাম বুলি ভাবি আছিলে যে মই এইটো কাৰোবাক দেখুৱাম আৰু দেখুৱাই পেলাই ভাল এক প্ৰতিফলন ল'ম, গতিকে সেইটোৰ ক্ষেত্ৰত ক'বলৈ গ'লে আপোনাৰ আজি দিনটো আছে, সেয়া সুবিধা আছে বুলি কৈছে পোৱাৰ সম্ভাৱনা। আপোনাৰ দিনটোৰ সময়বোৰ আপুনি যেনেদৰে প্লেনিং অৰ্থাৎ পৰিকল্পনা কৰিব তেনেদৰে পাৰ হ'ব বুলি কৈছে প্ৰায়খিনি কাম। আত্মবিকাশত আজি জোৰ দিয়ক, আপোনাক এই আত্মবিকাশৰ জৰিয়তে এক সবল কৰি তুলিব। টকা পইচাৰ ক্ষেত্ৰত আপোনাৰ দিনটো আজি আন দিনাৰ তুলনাত ভালকৈ পাৰ হ'ব বুলি কৈছে, এক ভাল সময় পাৰ কৰিব। দীৰ্ঘদিন পাব লগা কোনো বস্তু নাইবা হ'ব লগা কোনো কাম আজি দিনটোত আপোনাৰ হোৱাৰ সম্ভাৱনা আছে। ইয়াৰ উপৰি আজি দিনটোত আপোনাৰ কাৰণে অলপমান পাতল অৰ্থাৎ মনটো যদি গধুৰ হৈ আছিলে আনদিনা আজি অলপমান পাতলকৈ পাৰ হ'ব বুলি কৈছে। আৰু কৈছে যে পঢ়ি থকা সকল যোনসকল আছে পঢ়া শুনা কৰি থকা তেওঁলোকৰ ক্ষেত্ৰতো আজি দিনটো ভালকৈ পাৰ হ'ব, অৰ্থাৎ মনৰ মতে সময়বোৰ পাৰ কৰিব পাৰিব, আনন্দত যাব দিনটো, বিশেষকৈ বন্ধুৰ লগত যিসকলে পাৰ কৰিব সেইসকলৰ জৰিয়তে। আজি দিনটোত
কোনো সিদ্ধান্ত লোৱাৰ আগত ভালকৈ ভাবিবলৈ কৈছে, যাতে সেই সিদ্ধান্তই ভৱিষ্যত গৈ আপোনাকে বিপদ যাতে নানে। প্ৰেমৰ ক্ষেত্ৰত ক'বলৈ গ'লে যোনসকল প্ৰেমৰ ক্ষেত্ৰত জড়িত হৈ আছে তেওঁলোকৰ কাৰণে দিনটো ভাল, আৰু পাৰিবাৰিকভাৱেও আজি কিন্তু আপোনাৰ ভালেই পাৰ হ'ব বুলি কৈছে। সমাধান অনুসৰি কৈছে যে আজি ৰঙা ৰঙৰ বস্ত্ৰ পৰিধান কৰক আৰু পঞ্জিকাৰ মতে দিয়া শুভ সময় অনুসৰি দিনটোৰ কৰ্মখিনি কৰিবলৈ চেষ্টা কৰক, এক ভাল প্ৰতিফলন দেখিবলৈ পাব। ৰাতিপুৱা 7:31 পৰা 11:24 ভিতৰত, সন্ধিয়া 6:32 পৰা ৰাতি 11:13 ভিতৰৰ সময়খিনি শুভ সময়, সেইখিনি ব্যৱহাৰ কৰক, এক ভাল প্ৰতিফলন দেখিবলৈ পাব। শুভ সংখ্যা 1, শুভ ৰং হৈছে ৰঙা। মকৰ ৰাশি, যদি আপোনাৰ কাম কৰাৰ ক্ষেত্ৰত ভালকৈ পাৰ নহ'ব, যিটো আপুনি বিচাৰে অৰ্থাৎ যেনেকৈ বিচাৰে তেনেদৰে হয়তো পাৰ নহ'ব পাৰে, লগতে পঢ়াৰ ক্ষেত্ৰত যোনসকল জড়িত তেওঁলোকৰ বাবেও ভালকৈ পাৰ নহ'ব, মনে বিচৰা মতে তেওঁলোকৰ পঢ়া বিষয়খিনি বা সময়খিনি নাযাব পাৰে। আজি আপোনাৰ কাৰণে এটা ভাল দিন, অৰ্থাৎ পঢ়া শুনা বা সেইখিনিৰ বাহিৰে বাকীখিনি ক্ষেত্ৰত আজি কোনো ধৰণৰ বিনিয়োগ নকৰিব। আজি আপোনাৰ পক্ষে বিনিয়োগটো একেবাৰে ভাল নহয়। টকা পইচাৰ ক্ষেত্ৰত ক'বলৈ গ'লে লোকচান হোৱাৰ সম্ভাৱনা আছে, গতিকে খৰচৰ ক্ষেত্ৰত ধ্যান দিব, বস্তু বাহানি কিনাৰ ক্ষেত্ৰত ধ্যান দিব। আজি পৰিয়ালৰ মানুহে আপোনাৰ কামক লৈ সমৰ্থন কৰিব বুলি কৈছে, আপুনি যদি কিবা এটা কৰিব বিচাৰে সমৰ্থন কৰিব আপোনাক। ভাল পোৱাৰ দ্বাৰা আজি আপুনি কোনো ধৰণৰ লক্ষ্য পোৱাৰ সম্ভাৱনা আছে, যে কিবা এটা কৰিব লাগে বা তেনেকুৱা ধৰণৰ এক লক্ষ্য পাব পাৰে। আপোনাৰ বন্ধুৰ লগত ভালকৈ পাৰ হ'ব, যদি ভালকৈ তেওঁলোকৰ লগত আপুনি সময় কটাই আজি দিনটো খুব সুন্দৰকৈ আপোনাৰ সময়খিনি পাৰ হ'ব। আপোনাৰ যি বন্ধুসুলভ স্বভাৱ আছে সেইটোৱে আপোনাক আজি দিনটোত সকলোৰে মাজত মিলি যোৱাত, সকলোৰে মনৰ পৰা আপোনাৰ হওক বা সকলোৰে মাজত আপুনি বিচৰা ধৰণৰ এক সুখৰ সময় পাৰ কৰিব পাৰিব। পাৰিবাৰিকভাৱে দিনটো ভাল, সমাধান অনুসৰিও আজি কলপতীয়া ৰঙৰ বস্ত্ৰ পৰিধান কৰক আৰু পঞ্জিকাৰ মতে দিয়া শুভ সময় অনুসৰি দিনটোৰ কৰ্মখিনি কৰক, নিশ্চয়কৈ এক ভাল প্ৰতিফলন দেখিবলৈ পাব। ৰাতিপুৱা 7:31 পৰা 11:24 ভিতৰত, সন্ধিয়া 6:32 পৰা ৰাতি 11:13 ভিতৰৰ সময়খিনি শুভ সময়, সেইখিনি ব্যৱহাৰ কৰক, নিশ্চয়কৈ এক ভাল প্ৰতিফলন দেখিবলৈ পাব। শুভ সংখ্যা 6, শুভ ৰং হৈছে কলপতীয়া। কুম্ভ ৰাশি, আপোনাৰ আজি যদি ব্যৱসায়িকভাৱে আপুনি ভালকৈ পাৰ কৰিব বিচাৰে আন দিনাৰ তুলনাত ভালদৰে পাৰ হ'ব। মানসিক চৰ্চাৰ কাৰণে কিছু যত্ন লোৱাৰ প্ৰয়োজন বুলি কৈছে আজি দিনটোত। পঢ়া শুনাৰ ক্ষেত্ৰত যোনসকল কুম্ভ ৰাশিৰ লোক জড়িত তেওঁলোকৰ আজি দিনটো পঢ়া শুনাৰ বিষয়খিনিৰ জৰিয়তে এক সুন্দৰ সময় পাৰ হ'ব। আৰ্থিকভাৱেও আজি কোনো দিশৰ প্ৰতি ঢাল খোৱাৰ আগত সাৱধান হ'বলৈ কৈছে, যাতে এনেকুৱা কোনো দিশৰ প্ৰতি আপুনি ঢাল খাই নাযায় যোনখিনি ভৱিষ্যতে আপোনাক আৰ্থিক ক্ষেত্ৰখনত বিপদহে বা আপোনাৰ লোকচানহে কৰে। মানে ভালদৰে ভাবি চিন্তি ল'ব। আজি আপোনাৰ প্ৰেমিকাৰ পচন্দ নোহোৱা কোনো ধৰণৰ কাম নকৰিব। আপুনি কৰ্মক্ষেত্ৰত নিজৰ মতেহে আজি দিনটোত কাম কৰাত ব্যস্ত হৈ থাকিব, আনৰ সহায় সহযোগিতা আজি দিনটোত নাপায় বুলি কৈছে। কাৰণ যদি আপুনি নিজৰ মতেই কৰিবলৈ চাই হয়তো বেলেগে সহায় কৰিবলৈ আগবাঢ়ি নাহিবও পাৰে। বন্ধু বান্ধৱীৰ লগত ভালকৈ পাৰ হ'ব, যদি সময় আপুনি বন্ধু বান্ধৱীসকলৰ সৈতে কটাওঁ বুলি ভাবে ভালদৰে পাৰ হ'ব। লগতে কৈছে ভ্ৰমণ লাভদায়ক হ'লেও খৰচৰ পৰিমাণ কিন্তু আপোনাৰ বাঢ়িব বুলি কৈছে। আজি আপোনাৰ অৰ্ধাংগিনীৰ সৈতে কটাবলৈ যথেষ্টখিনি সময় পাব, কিন্তু শৰীৰ অলপমান বেয়া হোৱাৰ সম্ভাৱনা আছে। সমাধান অনুসৰি আজি দিনটোত সোণালী ৰঙৰ বস্ত্ৰ পৰিধান কৰক আৰু পঞ্জিকাৰ মতে দিয়া শুভ সময় অনুসৰি দিনটোৰ কৰ্মখিনি কৰক, নিশ্চয়কৈ এক ভাল প্ৰতিফলন দেখিবলৈ পাব। ৰাতিপুৱা 7:31 পৰা 11:24 ভিতৰত, সন্ধিয়া 6:32 পৰা ৰাতি 11:13 ভিতৰৰ সময়খিনি শুভ সময়, সেইখিনি ব্যৱহাৰ কৰক, নিশ্চয়কৈ এক ভাল প্ৰতিফলন দেখিবলৈ পাব। শুভ সংখ্যা 3, শুভ ৰং হৈছে সোণালী। মীন ৰাশি, আপোনাৰ দিনটোৰ সময়বোৰ আনন্দত পাৰ হ'ব। আপুনি যি কাম কৰে তাত আজি আপোনাৰ মনৰ মতে পাৰ হোৱাৰ সম্ভাৱনা আছে বুলি কৈছে, গতিকে হয়তো ভবামতে প্ৰায়খিনি সময় পাৰো হ'ব পাৰে। আপোনাৰ মন আজি কোনো বস্তু নাইবা মানুহৰ প্ৰতি অলপমান আকৰ্ষণ অনুভৱ কৰিব পাৰে, সেই মানুহজনৰ প্ৰতি বা সেই বস্তুটো দেখি পেলাই আপুনি হয়তো সেইটোৰ প্ৰতি অলপমান আকৰ্ষিত অনুভৱ কৰিব পাৰে, লগতে এক ভাল অনুভূতি হয়তো আপোনাৰ হ'বও পাৰে। ইয়াৰোপৰি আজি দিনটোত আপোনাৰ পৰিয়ালৰ কোনো মানুহৰ টকা পইচাৰ ফালৰ পৰা কোনো পথ মুকলি হোৱাৰ সম্ভাৱনা আছে বুলি কৈছে। যদি বিচাৰি আছিলে, কৰ্ম সন্ধান কৰি আছিলে, তেনেহ'লে অলপমান হয়তো আজি দিনটোত সেই সন্ধান পাবও পাৰে বুলি কৈছে। ইয়াৰোপৰি
পৰিয়াল আৰু বন্ধুৰ কাৰণে আজি দিনটো আপোনাৰ অলপমান চিন্তা হ'ব পাৰে। আপোনাৰ পৰিয়ালৰ কোনো বা আপোনাৰ বন্ধুৰ কোনো কাম বা তেনেকুৱা ধৰণৰ বিষয়ৰ বাবে হয়তো হ'ব পাৰে বুলি কৈছে। লগতে কৈছে যে পঢ়াৰ ক্ষেত্ৰত জড়িত থকাসকলৰ বাবে দিনটো ভালকৈ পাৰ হ'ব, তেওঁলোকৰ চিন্তা কৰিবলগীয়া কোনো বিষয় নাই। ক'ৰবাত ফুৰিব যোৱাৰ কাৰণে আপোনাৰ মন ভাল হৈ থাকিব বুলি কৈছে, ভালকৈ পাৰ হ'ব। অৰ্থাৎ যদি ক'ৰবাত ফুৰিবলৈ যা বা যদি তেনেকুৱা ধৰণৰ সময় পাৰ কৰোঁ বুলি ভাবে ভালকৈ পাৰ হ'ব। আপোনাৰ ভাল লগা মানুহজনৰ সৈতে আজি লগ পোৱাৰ সম্ভাৱনা আছে বুলি কৈছে, এক ভাল সময় পাৰ হ'ব। আজি কোনো নতুন বিষয়ৰ প্ৰতি জানিবৰ বাবে ইচ্ছা জাগিব পাৰে আপোনাৰ, অৰ্থাৎ নতুন নতুন বস্তু দেখি পেলাই হয়তো তাৰ বিষয়ে অলপমান জানিবলৈ মন যাবও পাৰে। পাৰিবাৰিকভাৱে আপোনাৰ দিনটো আজি ভালকৈ পাৰ হ'ব। সমাধান অনুসৰি বগা ৰঙৰ কাপোৰ পৰিধান কৰক আৰু পঞ্জিকাৰ মতে দিয়া শুভ সময় অনুসৰি দিনটোৰ কৰ্মখিনি কৰক, ভাল প্ৰতিফলন দেখিবলৈ পাব। সময়খিনি হৈছে পুৱা 7:31 পৰা 11:24 ভিতৰত, সন্ধিয়া 6:32 পৰা ৰাতি 11:13 ভিতৰৰ সময়খিনি শুভ সময়। শুভ সংখ্যা 2, শুভ ৰং হৈছে বগা।